তোমালোকে হুলস্থুল নকৰিবা, নাপায় নহয়। ইহঁতকেইটাক চোৱাচোন, নমস্কাৰ। নমস্কাৰ। বেয়া নাপাব দেই, ল'ৰা ছোৱালীহঁতে জোৰ কৰিহে সোমোৱাই আনিলে। নন্দিতা, মানুহজনক কিয় দিগদাৰ কৰিছা? নাপায় নহয় মা, তেওঁক যাবলৈ দিয়া আকৌ। কিয় দিম, আমাৰ ঘৰত গান গাব লাগিব আকৌ। দেখিছেনে বাৰু, বাৰু মই বাৰু তোমালোকক এতিয়া কিবা এটা বজাই শুনাম, ৰবা। আপুনি কিবা গায় নেকি? নাই নাই, জনাই নজনাই কিবা আশাৰ গাওঁ, তাকেই ল'ৰা ছোৱালীহঁতে ভাল পায়, সেয়াহে আৰু। হেৰা, খুচুৰা পইচা লৈ আহাগে, যোৱা, এখেতক দিব লাগিব নহয়। এই নালাগে নালাগে প্ৰভু, টকা শিকিৰে মই কি কৰিম, এ সেইবোৰ নালাগে। আপুনি কিন্তু বৰ বঢ়িয়া গায় দেই। এহে নাই নাই নাই, মনটোহে ক'লে কিবা কিবি মুখৰ পৰা অকণমান ওলায় আৰু। পিছে প্ৰভু, এতিয়া বিদায়হে। ভাল, গৈ থাকক। ইহঁতে ইচ্ছা কৰিছে যেতিয়া থাকি দিয়ক, জন্মদিনটো খাই যাব। নন্দিতা, এখেতক সেই পিছফালৰ বাৰাণ্ডালৈকে লৈ যোৱা। ৰবা ৰবা, হব মাজনী হব, মই বাৰাণ্ডাতে বহো দিয়া, চাওঁ। হেৰা মানুহজন নিলে। কোনে? পুত্ৰ আৰু জীয়াৰাই। কলৈ নিলে? কব নোৱাৰি, আমাৰ সেই বেডৰুমতে ভৰাই দিলেগে নেকি, চোৱাচোন। তোমাৰো যে কাম আৰু, সিহঁতে কলে বুলিয়েনো তুমি মানি ল'ব লাগেনে? থাকক দিয়াহে, পিছফালে বিছনা এখন ঠিক কৰি দিবা, লেঠা শেষ। লেঠা শেষ, বাটৰ কচু গাত ঘঁহি লৈছে, কাম নাই আৰু। বাহ বাইদেউ, আয়োজন কেনে চলিছে? চলি আছে আৰু, বেছি ডাঙৰকৈ পতা নাই নহয়। এই নন্দিতা আৰু পাপুকো আছে, ভিতৰতে আছে। ও খুড়া, এখন তোমাক কি? তোকাৰ ইও মইনা, এইখনে তুমি কি কৰা? বজাও আকো। বজালে কি হয়? গীত গাব পাৰি। তুমি জুবিন গাৰ্গৰ চুমা চুমা গানটো গাই দিব পাৰিবা? চাওঁ,
কোনে কার গীত গাব পারে ও মইনা, সেই উপরজনা হৃদয়ত ভাবর সঞ্চার নকরিলে গীত গোয়ার কি সাধ্য? ফুলা কি হল, তই বাৰু এই টোকাৰী গীত গাই থকা মানুহজন লক্ষ্য কৰিছনে? নাই কৰা। কিয়? মোৰ কিন্তু মানুহজনৰ ওপৰত মনে মনে সন্দেহ এটা হৈছে। কিয়? আমি কলেজত পঢ়ি থাকোঁতে যে ক্ষুদ্ৰদাস নামৰ মানুহ এজন আমাৰ বাইদেউৰ ওচৰলৈ আহিছিল, তোৰ বাৰু মনত পৰেনে? ইমান সময় কত আছিলা? মই তোমাৰ কাৰণে কিমান সময় ৰৈ আছিলো কোৱাচোন। নহয় মানে ইহঁত কি কৰিছ তহঁত? বাইদেউ মই কিন্তু খাটাং, সেইজন মানুহে এজন হ'ব লাগিব। এইবোৰ কথা এওঁলোকক নক'বিও বেচেৰী বাইদেউজনী সেই মানুহজনৰ কাৰণে বিয়া নোহোৱাকৈ থাকি গ'ল। বাইদেউ কালিলৈ ওৱাদিহ এটা লৈ চাব লাগিব, ক'বওতো নোৱাৰি, মনটো ঘোখাই যাবতো পাৰে। তাকেইতো, এতিয়া শুই থাকোৱা। সিংহাসনৰ পৰা নামক, আমি আহি গলো নহয়। মানে? মানে আমি ভিতৰত, আপুনি বাহিৰত। সেইকাৰণে মই ইয়াত নোশোওঁ বুলি কৈছিলো। ৰাজধানী এক্সপ্ৰেছত ৰিজাৰ্ভেশ্যন কৰি নহা বুলি ধৰি লৈ বাহিৰতে ফস্তি মাৰি শুই থাকোঁগৈ যাওক। কৃষ্ণ প্ৰভু ৰাতি পুৱালি।